শিক্ষানুষ্ঠানৰ নামভৰ্তিটো চলিছে ধৰ্মৰাজ। জাতিৰ ওপৰত নিৰ্ভৰ কৰিহে আপোনাৰ সন্তানে কৰিব পাৰিব আবেদন। নামভৰ্তি কৰাৰ আগত মন কৰি লওক আপোনাৰ জাতি কি, কিয়নো মহাবিদ্যালয়সমূহে লৈছে বৰ্ণবাদৰ প্ৰশ্ৰয়। এখন ৰাজ্যতে সংঘটিত হৈছে আজব কাণ্ড, ব্যাপক প্ৰতিক্ৰিয়া শিক্ষাৰ্থী অভিভাৱকৰ মাজত। নামভৰ্তি প্ৰপত্ৰ পূৰণৰ নামত ৰাজ্যৰ একাংশ শিক্ষানুষ্ঠানে সংঘটিত কৰিছে আজব কাণ্ড। নামভৰ্তিৰ প্ৰপত্ৰটো চলিছে ধৰ্মৰাজ, কিয়নো আবেদন পত্ৰত উল্লেখ কৰিব লাগিব আপুনি ব্ৰাহ্মণ নে কলিতা নে কায়স্থ নে মুছলমান ইত্যাদি। প্ৰশ্ন হয়, জাতি ধৰ্মৰ প্ৰভাৱে এতিয়া উঠি অহা শিক্ষাৰ্থীসকলকো থমকি ৰবলৈ বাধ্য কৰাব নেকি? গুৱাহাটী মহানগৰীৰ সন্দিকৈ ছোৱালী মহাবিদ্যালয়, আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়, কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়কে ধৰি বহু মহাবিদ্যালয়সমূহে প্ৰপত্ৰ পূৰণত সম্প্ৰদায়ৰ উল্লেখেৰে আচলতে এয়া কি প্ৰমাণিত কৰাৰ চেষ্টা? চৰকাৰে বিভাজিত কৰা জাতি ধৰ্মৰ প্ৰভাৱ নে চৰকাৰকহে তোষামোদ কৰাৰ চেষ্টা এয়া? নিউজ ডেস্ক ৰিপৰ্ট, এনি টাইম 24। আপোনাৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নিৰ্ভৰযোগ্য অনলাইন প্ৰতিষ্ঠান দ্য গ্ৰ'চাৰী বিবিটি ফৰ হোম ডেলিভাৰী প্লিজ হোৱাটছআপ 9101023478।